গুড মৰ্ণিং, ওম চাই ৰাম। এই হোটেলৰ বিচনাৰ পৰাই মৰ্ণিং কৈছোঁ আৰু। মা গা ধুই আছে, এতিয়া টাইম হৈছে 7:40। আমি যাম আৰু 9:30-10 বজাত। মা যিহেতু মানে কি একো নোখোৱাকৈ আল্ট্ৰাচাউণ্ড কৰিব ন, সেইকাৰণে সোনকালে গৈ আল্ট্ৰাচাউণ্ড কৰিব, তেওঁকতো কিবা এটা খোৱাব লাগিব নহয়, চুগাৰ পেচেণ্ট হয় ন। মুঠতে সেই মুখতে এটাই কৈছোঁ, ভগৱান জাষ্ট মানে হৈছে বুলি ক'লে হ'ল আৰু, একো যেন বেলেগ একো ৰিপৰ্ট নোলায় আৰু ন। ঘৰত যেতিয়া বেমাৰ এটা হয় নহয়, ঘৰখনত বহুত বেলেগ ছিটুৱেশ্যন হৈছে, সেইটো যেন কাৰোৱে নহয়, বেমাৰ হৈছে আৰু জাষ্ট সেইটো। এতিয়া ব্ৰেকফাষ্ট আনিবলৈ যাওঁ ফাষ্ট ফুড, আৰিয়া কিবা এটা খুৱাওঁ, মইতো নাখাওঁ, মাও এতিয়া খাব নোৱাৰে আল্ট্ৰাচাউণ্ড নোখোৱালৈকে, মানুহজন উঠিছে, চাওঁ এতিয়া আৰিয়াক কি খুৱাব পাৰোঁ, আৰিয়াই খাব পৰা বস্তু কি আছে। এই শুই উঠিয়ে চিধা গা দিছে, দেখিছেনে, ডাঙৰ মানুহে নুধৰে, আমাৰ আৰিয়া মানুহ গা চা ধুই ৰেডি হয়নে, লিফ্টত উঠি ল'লোঁ। এতিয়া আমি ক'লৈ গৈছে, আৰিয়া ব্ৰেকফাষ্ট কৰিব হয়নে, লাই লফা ৰেষ্টুৰেণ্ট। আমি এইখন হোটেলত থাকিলে আমি ৰেষ্টুৰেণ্টত কেতিয়াও মানে তললে খাবলৈ নাহোঁ, সদায় আমাৰ ৰুমতে দিয়েগৈ। মই বোলো আৰিয়ালৈনো কি আছে, চেৱৈ অকণমান খালোঁ, এটলিষ্ট পেটটো ভৰিলে ন, এতিয়া নিশ্চিন্ত আৰু। মালৈ পুৰি কেইখনমান পেক কৰি দিব কৈছোঁ, মানুহজনক ব্ৰেকফাষ্টটো ৰুমতে দিব আৰু, এতিয়া লাহেকৈ ওলাওঁ আৰু। ভগৱানক এটাই প্ৰেকচোন, ভগৱান মা জানে চব নৰ্মেল হয় আৰু, কিমান তেওঁ কটাই চিলাই কৰিব ন, বেয়া লাগি গৈছে তেওঁ মানে, তেওঁ এতিয়া ভিডিঅ' ভিডিঅ' কিমান টেনশ্যন হৈছে তেওঁ জানে, তেওঁৰ লগতে আমাৰো ভয় লাগিছে, ক'বতো নোৱাৰি বডি ফাংচনৰ কথা। যোৱা আইতাক মাতা, উৎপাত কৰি আছে, ওলাই মেলি ৰেডি, ব্ৰেকফাষ্ট কৰি আছে, মাও ওলাই ৰেডি, আমি যাম আৰু 10 বজিলে। বিয়া লাগি গৈছেগৈ হয় নাই, উৎপাত কৰি গৈ এয়া আমি মেট্ৰিক্স পালোহি। এতিয়া চব কামত আহিবলৈ ভাল, এইবোৰ কামত আহিলে ভয় লাগে, মোৰ নিজৰে ভয় লাগে, মই আনক কি সাহস দিম, তথাপিও এটা কওঁ আৰু ভগৱান, চব যেন ভালে ভালে ৰিপৰ্ট আহিছোঁ এতিয়া। এইফালে উৎপাত কৰি আছে, এইফালে মানুহ বহি আছে, হস্পিটেল আহিলে এইবোৰ কাৰণেই ভয় লাগে, পেচেণ্টবোৰক দেখি দেখি মোৰ ধৰক গাটো বা বেমাৰী বেমাৰী টাইপ লাগে। মা আল্ট্ৰাচাউণ্ড কৰা হৈ গ'ল, কিন্তু এতিয়া গল ব্লাডাৰ ষ্টোন হৈছে বুলি কৈছে, দুটা, এটা ডাঙৰ এটা সৰু পাথৰ পাইছে বুলি কৈছে, আৰু কি কি মানে গুৱাহাটীত বহুত বস্তু কমাই দিব, এতিয়া ফেন্সি হেৰিবোৰ চব মানে যাবগৈ মানে। মিচিংগা আহি পালোহি, মা মানুহজন আৰিয়াই ভাতটো খাই লওক, মইতো নাখাওঁ বৃহস্পতিবাৰী, খাই লওক, এতিয়া টাইমটো 2:51 হ'ল, 4 বজাত তালৈ যাব লাগিব। তাৰ আল্ট্ৰাচাউণ্ড কৰাৰ পিছত মানে 12 ওলালোঁ যে, তাৰপিছত কি কৰিম ইমান টাইম ন, সীমাহঁতৰ তাতে বহিলোঁ, বহি জাষ্ট ওলাই আহিছোঁ। অকণমান নোখোৱা, অকণমান নোখোৱা, তুমি অকণমানে খাব লাগিব, মেট্ৰিক্সত ৰিপৰ্ট, ব্লাডৰ ৰিপৰ্ট, আল্ট্ৰাচাউণ্ড ৰিপৰ্ট 4 বজাত দিম বুলি ক'লে, 4 বজাত নে 4:30 বুলি ক'লে,
এতিয়া ইয়াত বোলে ডক্টৰ 4:30-ৰ পৰা 5:30-লৈকে বহিব বুলি ক'লে, ইয়ালৈ এতিয়া আহিলোঁ ৰাজগড় বিহুতলীলৈ জি এন মেডিকোচলৈ, তেওঁ অহাই নাই। মানে এটা কথা নহয়, বহুত দূৰৰ পৰা মানুহ আহে, অকণমান টাইমটো মেইনটেইন কৰিলে ভাল হয়। কিমান যে প্ৰব্লেম মানে কিছুমানে, আমাৰ ইয়াত শুই উঠি গ'ল চাগে। কোনো এটা বেমাৰেই কম নহয়, সাধাৰণ বেমাৰ এটাও মানুহক বহুত প্ৰব্লেম কৰি দিয়ে। তাকে নাজানো এতিয়া ডক্টৰক দেখাৰ পিছত ৰিপৰ্টটোত কি জনায় বা। আমাৰ মানে ভাবিয়ে আচৰিত লাগিছে, মানে কি জানি এনেই ক'ৰবাত ফুৰিবলৈ অহা আৰু বেমাৰ এটা দেখুৱাবলৈ অহা বহুত বেলেগ কথা। কি ওলাব ৰিপৰ্টটোত কি ক'ব, ভয়ৰ কথা ন। যাৰ ঘৰত বেমাৰ হয় সেইবোৰেহে বুজি পায়, মানে সঁচাকৈ দেই। সদায় শৰীৰটো সুস্থ হৈ থকাটোৱেই মেইন, টকা পইচা মেইন নহয়। কিন্তু ৱেটিং ফৰ দ্য ডক্টৰ, আহিব কেতিয়া আহিব কেতিয়া। কাম কৰিয়ে থাকে এনি টাইম, নেলাগে, হ'ব থৈ দিয়া থৈ দিয়া। কল দুষ্ট দুষ্ট কাম কৰি দিব, নেলাগে নেলাগে মোক, মই নলওঁ দেই নলওঁ। ডক্টৰটো এচিষ্টেণ্ট থাকে ন, বাকীবোৰৰ জামত ফচি গৈছো আকৌ। বৰষুণ চিপচিপকে দিয়ে আছে, ছোৱালী লান্ধাজ খাই আছে। টাইম হৈছে 10:30, এতিয়া পাইছো আৰু দেই। ফ্ৰেছ হওঁ আৰু ভাত খাওঁ আৰু, আজি দিনটো ভাত খোৱা নাই যে। ঘৰত থাকিলে ইমান প্ৰব্লেম নহয়, জাৰ্ণি কৰি আছোঁ যে ভোকটো লাগি আহিছে। মানে চাহ তাহ খালোঁ বাৰু, অথনি চাহ খালোঁ, ঘুগুনি খালোঁ, চিঙৰা খালোঁ, এতিয়া ভাতটো খাই দিলেহে ভাল লাগিব আৰু। খুলি যা, কাপোৰ খুলি দিম দে মা, কাপোৰ খুলি দিম এতিয়া, শুব দে দেহা। চাহ ধুই ভাত খাই আহিলোঁ, এতিয়া 11:15 হ'ল। মুঠতে আজি বেলেগ আমনি লাগিলে দেই। অঁ এ চি চলিছে অ' এ চি চলিছে। আমাৰ ৰাইজ ৰাস্তাত শুলে কাৰণে এতিয়া টোপনি নাই, দুঘণ্টা শুলে আৰু। মুঠতে কি হৈছে, আমি এতিয়া তালৈ বেমাৰটো দেখাবলৈ গ'লোঁ চলিউশ্যন এটা পাম বুলি। কিন্তু আমাৰ মানে কি চলিউশ্যনৰ ওপৰত কি হ'ল জানেনে, আমাৰ মানে হেডেকহে বাঢ়ি আহিলে, মানে মানে কোনো আনচাৰ নাপায়, আকৌ ঘূৰি আহিব লগা হ'ল। সঁচাকৈ দেই, মানে আমি ডক্টৰক ভগৱান বুলি ভাবোঁ ন। যেতিয়া কালি তেওঁক মানে মোৰ মানুহজনীয়ে কুৱেশ্যন এটা কৰিলে, মানে কি পেচাবৰ ইনফেকশ্যন হোৱাৰ কাৰণে ব্লাড গৈছে নেকি, তেতিয়া তেওঁ ক'লে সেইটোতো কেতিয়াও হ'বই নোৱাৰে, ইনফেকশ্যনৰ কাৰণেতো ব্লাড নাযায়, অভিয়াছলি কিবা এটা হ'ব লাগিব, সেইটো কাৰণে আল্ট্ৰাচাউণ্ড কৰিব লাগিব। যি ধৰক আমি মেট্ৰিক্সত গৈ আল্ট্ৰাচাউণ্ড কৰা হ'ল, ব্লাড টেষ্ট দিয়া হ'ল, কিমান ব্লাড লৈছে দেখিছেনে মোৰ, যে দেখি মানে একদম কিবা লাগি গৈছে, মানে মোৰ মানে টেষ্ট দেখিলেই মূৰ ঘূৰাই তেনেকুৱা টাইপৰ। তাৰপিছত যেতিয়া আল্ট্ৰাচাউণ্ডটো কৰি আহিছে, মায়ে কৈছে মাৰ বোলে গল্ড ব্লাডাৰ ষ্টোন হৈছে, সেইবুলি কোৱাৰ লগে লগে মোৰ ইমান দুখ লাগিছে, মানে কিয় মাৰ মানে বডিটোত কি অপাৰেশ্যন নাই হোৱা, মানে মানে একো ভাবিয়ে পোৱা নাই, মানে গম পাইছেনে। ঠিক আছে, আমি সেইখিনি দি আহিলোঁ, তাৰপিছত দি 12:00 বজাতে শেষ হৈ গ'ল। এতিয়া 4:00 বজালৈকে ৰিপৰ্ট আনিবলৈ আছে, ক'ত থাকিম। হোটেলত যদি 12:00 পৰা 4:00লৈকেই থাকোঁ বা 3:00লৈকেই থাকোঁ, গোটেই এদিনৰ মানে ভাড়াটোৱে দিব লাগিব, মানে ইমানখিনি পইচা দিবলৈ গাত লাগে ন। তাৰপিছত সেইটো কাৰণে মানে কি হয় জানেনে, আমি আমাৰ মোৰ ফ্ৰেণ্ড সীমাহঁতৰ ঘৰলৈ গ'লোঁ। তাতে অলপ টাইম কথা চথা পাতি মেলি, মানে কাৰোবাৰ লগত কথা এটা পাতিলে কি হয় জানেনে, পটককৈ টাইমটো গুচি যায় ন, আৰু গাড়ীখনত কিমান এ চি হাৱা লৈ বহি থাকিব। সেইটো কাৰণে তাই ঘৰলৈ গৈ পিনে ভালো লাগিলে। তাৰপিছত আমি খাবলৈ গ'লোঁ, খাবলৈ মাহঁত গ'ল, গৈ মেলি আহি এতিয়া ৰিপৰ্টটো 4:00 বজাত দিম বুলি ক'লে 4:00লৈকে নাই দিয়া, 4:30 বাজি গ'ল। ৰিপৰ্ট আনিলোঁ, ডক্টৰ বোলে 4:30-5:30 চেম্বাৰত বহিব। সেয়াই দেখিলে নহয় ডক্টৰ আহিছে কেতিয়া, মানে ডক্টৰে মানে ৰোগী কেনেকুৱাকৈ অপেক্ষা কৰাই নহয়, ৰোগী মৰি যাব মানে ডক্টৰ আহিয়ে নাপায়। তাৰপিছত কি হ'ল, সেইখিনি ৰিপৰ্টখিনি দেখালে কৈছে ব্লাডত কোনো প্ৰব্লেম নাই, কিন্তু তেতিয়া মানুহজনে ক'লে এই ইনফেকশ্যন হোৱাৰ কাৰণেই ব্লাড ওলালে। তাহলে কালি কুৱেশ্যনটো মোৰ হাজবেণ্ডজনে ঠিকেই কৈছিলে, আজি তেওঁ সেই কুৱেশ্যনটোকে আকৌ তেওঁ
আনসার হিসাবে দি থাকলে এই কি কথা মানে বুঝি নপালো। তারপর এটা মানে এনেকা হয়েছে আল্ট্রাসাউন্ড করা সেই মানে মার যেটা মোবাইল চেক আপ করেছিল তিনিমাহ আগত এটা সেই গোল ব্লাডার মানে অল টোটাল ঠিক আছে বলে কে এমাহতে ইমান বাড়ি যাবনে সে আমার কোয়েশন হয়ে থাকলে। আমি গুছি আহিল অহা মানুষ ঘরলে অহা মানুষ আহবই লাগবে, তো থাকি একো আনসার নাপালো। এটা আহিলো পালোহি মনত এটা মানে মানে ভুলেই এটা দেখাইছে নে শুদ্ধই দেখাইছে আমার মানে তাত কুয়েশন এটা থাকি গেল মানে কিয় ডক্টরজনের আনসারকিটা শুনে মানে সেই কারণে আমি মানে এটা ক্রস চেক করাম তেজপুরতে কোনবা এখন হসপিটালত মানে আল্ট্রাসাউন্ড এটা করাম যদি মানে সচাকে গোল ব্লাডার স্টোন হয়েছে তেনহলে মাক মানে মুম্বাইলে পঠিয়ে দিয়া হব আর সেটকে ভাবিলো আর ইয়াত মানে একো মানুষ কেনেকে হব বার একবারে দুখিয়া মানুষ দেখুন মরিয়ে থাকবে সচাকে সেই কারণে বহুত মানুষ মরিয়ে আছে কিনা এটা বলে কয় ডক্টরে যদি কয় তাকে করেগে কিন্তু সেব বেমারও নহয় বোলে এনেই পয়সা গাল নিয়ায় মানুষটো কাটি মেলি ফালি শেষ করে পেলায় এনেকে জানো হব যাক আমি ভগবান বলে ভাবো তেওঁই যদি তেনেকা করে কেনকা লাগবে ন না জানো আর কি হয় সেখানে ক্রস চেক করাই পেলে আমার মনটো সন্তুষ্ট করবো লাগবে ন এয়াই আর মুঠতে একটা কথা কি জানে বেমার হলে মানুষের সাহস থাকবে পয়সা থাকবে আর ধৈর্য থাকবে এইকটা যদি আছে তেনহলে আপনি বাঁচি আহিব পারিব নহলে আর লগত কিন্তু মানুষ থাকবে দেই মানুষ নহলে কিন্তু নহব এ চাও কি হয় আর মানুষে যে কয় খন্তেক ভোজ খাওঁতা নাই বেমারী মানুষ এটা বেমার কিবা এটা হলে তাত মানে একো কবলগা নাই কিন্তু ভাল মানুষ এটা খন্তেকতে বেমার এটা হয়ে যায় কোনো পেটর বিষ নাই একো নাই সাডেন হয়ে গেল সেয়াই ন এইবোরকে কয় ন খন্তেক ভোজ খাওঁতা নাই বলে সেইকাৰণে জানে সঁচাকৈ কওঁ সবতকৈ ডাঙৰ হৈছে হেল্থটো। হেল্থটো যদি ভালে থাকে তেনেহ'লে আপুনি নিশ্চিন্ত আৰু সুখী বুলি ভাবো। হেল্থটো যদি অসুখী তেনেহ'লে আপোনাৰ যিমান টকা পইচা থাকিলেও কিন্তু আপুনি সুখী নহয় ন। ভগৱান আছে সকলো তেওঁৱেই দিছে তেওঁৱেই ঠিক কৰিব। ঠিক আছে তেন্তে দিয়ক আৰিয়া হ'ব আৰু ময়ো শুম একদম মানে ভাগৰ লাগি গৈছেগৈ আৰু তেন্তে আজিলৈ ৰাখিছোঁ। সদায় কোৱাটোৱে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক আৰু যিমান মানুহে মাৰ ভাল হ'বলৈ মেছেজ কৰিছে মই চাগে আপোনালোকক মানে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। এইটো টাইমত মানে কোনোবাই কিবা এটা ক'লেও বহুত ভাল লাগে ন সাহস এটা পোৱা যায় নিশ্চয় ভাল হ'ব। ঠিক আছে তেন্তে গুড নাইট।